বন্ধু বান্ধবীসকল, বেহাৰবাৰী আউটপোষ্টৰ অভিনেত্ৰী সুস্মিতা অৰ্থাৎ পাৰ্বিন চুলতানা পাৰ্বিন চুলতানাৰ ফালৰ পৰা আহিছে এটি নতুন আপডেট। ইতিমধ্যে নিশ্চয় আপোনালোকে গম পাইছে যে অভিনেত্ৰীগৰাকী বৰ্তমান গৰ্ভৱতী হৈ আছে আৰু এই খবৰটো নিশ্চয় আপোনালোকে পাই গৈছে। অভিনেত্ৰীগৰাকীয়ে ছ'চিয়েল মিডিয়া যোগেদি শ্বেয়াৰ কৰিছে এখন নতুন ফটো। আপোনালোকে বৰ্তমান স্ক্ৰীনত দেখিবলৈ পাইছে গৰ্ভৱতী অৱস্থাত আমি দেখিবলৈ পাইছোঁ অভিনেত্ৰী সুস্মিতা অৰ্থাৎ পাৰ্বিন চুলতানাক। যিহেতু বৰ্তমান অভিনেত্ৰী পাৰ্বিন চুলতানাৰ মাক হ'বলৈ আৰু বেছিদিন নাই, আমাৰ চেনেলৰ ফালৰ পৰা অভিনেত্ৰীগৰাকীক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, এনেকুৱা লেটেষ্ট আপডেট পাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ভিজিট কৰি থাকিবলৈ নাপাহৰিব। লগ পাব পুনৰ এটি নতুন ভিডিঅ'ত। এতিয়ালৈ নমস্কাৰ।